সিদিনাখনৰ কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা আপোনালোকৰ বিদ্যালয়ৰ ফলাফলটো কেনেকুৱা হৈছে প্ৰথম কওকচোন। আমাৰ 2022 চনত খুবেই বেয়া হৈছে। কোনো বছৰে এনেকুৱা ৰিজাল্ট আমি পোৱা নাই, কাৰণ আমাৰ 95, 85 আৰু ডিষ্টিংচন সকলোতে লেটাৰ পোৱা ষ্টুডেণ্ট। আমাৰ যোৱা বছৰলৈকে আমি ভাল ৰিজাল্টেই পালোঁ, কিন্তু এইবাৰ কি কাৰণত এনেকুৱা হ'ল মানে নিজেই চিন্তনীয় হৈছোঁ। তাৰমানে ক'ভিডৰ সময়, ক'ভিডতটো আমাৰ সকলোৰে লোকচান হৈছে, কিন্তু মই ভাবোঁ আমাৰ বেছি হ'ল নেকি, আমাৰ প্ৰায়ে দৰিদ্ৰ পৰিয়ালৰ, আৰু অনলাইন ক্লাছ কোনোদিনেই নহ'ল। অনলাইন ক্লাছ কৰিবলৈ আমি মোবাইল নাপালোঁ, গতিকে যি 2 এমাহ আছিলে সেই 2 এমাহতে আমাৰ শিক্ষাদান কৰি পেলাই ৰিজাল্টটো পোৱা গৈছে। কিন্তু এইবছৰ আমি এনেকুৱা আশা কৰা নাই আমাৰ 8টা ষ্টুডেণ্টে যে বেয়া হ'ব, কাৰণ ভাল ষ্টুডেণ্টো বেয়া হৈছে। আমাৰ 49ৰ ভিতৰত আৰু 10টামান ষ্টুডেণ্ট ভাল আছিলে, কিন্তু টেষ্টত যিকেইটা ষ্টুডেণ্টে ভাল নম্বৰ পাইছিলে সেই ষ্টুডেণ্টো এতিয়া মানে ৰিজাল্ট বেয়া। পাঁচ আমাৰ মাত্ৰ 5জনে কৰিলে, 49ৰ ভিতৰত 5জন। মূল কাৰণটো কি হয়? মূল কাৰণটো মই নিজেও চিন্তাই কৰি পোৱা নাই কি কাৰণত এনেকুৱা ঘটনা ঘটিব লগা গ'ল, কাৰণ একেখিনি শিক্ষকেই একে শিক্ষাদানে একেটা পৰিৱেশতে আজি শিক্ষাদান কৰি আছে। তেনেকুৱা শিক্ষাদানতে আমি ভাল ৰিজাল্ট পাইছোঁ, কিন্তু এইবছৰ কি কাৰণত হৈছে নিজেও মানে ভাবিব পৰা নাই। আপোনালোকৰ বিদ্যালয়ৰ আন্তঃগাঁথনি একেবাৰে আন্তঃগাঁথনি ক'ত ভাল? আমাৰ ষ্টুডেণ্ট হৈছে 508টা, কিন্তু শিক্ষক কম, তাৰ উপৰিও আমাৰ মানে ডেস্ক বেঞ্চৰ অভাৱ বা শিক্ষকৰ অভাৱ। আমি য'ত নেকি 115টা, 129টা ষ্টুডেণ্ট লৈ পেলাই এজনী শিক্ষকে পঢ়াব লাগে। আমাৰ শিক্ষক 11জন নামত, এজন বিএডত আছে, আৰু মইতো ঘূৰি ফুৰোঁতে যাই মোৰ যিহেতু মোৰ হেৰি নাই, কেৰাণি নাই, 18 চনৰ পৰা কেৰাণি নাই। কিমান শ্বৰ্টেজ কিমান হৈ আছে স্কুলৰ টিচাৰ? টিচাৰ মানে কি, এতিয়া শ্বৰ্টেজ 3টা পোষ্ট খালী আছিলে, এই কণ্ট্ৰেকচুৱেল 3জনক আমাক এডজাষ্ট কৰাই দিয়া হ'ল। কিন্তু সুবিধা আমাৰ আৰু লাগে, ষ্টুডেণ্ট ৱাইজ লাগে আৰু, কাৰণ আমাৰ ষ্টুডেণ্ট বহু বেছি, 129টা এটা ক্লাছত হ'লে দুটা ছেকশ্যন হ'ব লাগে, কিন্তু আমাৰ এইকেইজন শিক্ষকে মানে দিগদাৰ হয় আৰু। এতিয়া আপোনালোকে যে বিদ্যালয়খনৰ এইবাৰ ফলাফলটো একেবাৰে বেয়া হৈছে, হয় হয়, ইয়াক এই সন্দৰ্ভত আপোনালোকে কিবা নিজাভাৱে কিবা পৰিকল্পনা কৰিছেনে যে ভৱিষ্যতে যাতে কিবা কি নহয়? আমি এইমাত্ৰ আপোনালোক অহাৰ আগে আগে আমাৰ কমিটি বহি প্ৰেচিডেণ্টো আহিলে, আমি আলোচনা কৰিলোঁ আজি কি কাৰণত আমাৰ এনেকুৱা দুৰ্ঘটনা হ'ল, আমি নিজেও ধৰিব পৰা নাই। আৰু মাৰ্কছবোৰ চাই আমি অকণ খেলি মেলি পাইছোঁ, মানে 0 নাপায়, এনেকুৱা এটা ছাবজেক্ট আছে 0 পাইছে, আৰু প্ৰেক্টিকেলৰ নম্বৰো কিছুমানৰ অহা নাই। কি কাৰণত কি হৈছে আমাৰ গোটেই চেণ্টাৰটোৱে হৈছে তেনেকুৱা। প্ৰেচিডেণ্টকো মাতিলোঁ, আমি মিটিং আপোনালোকৰ আগে আগে আমাৰ মিটিং হৈছে, আৰু আমি মানে তাকে গোটেই বহি আৰু ভৱিষ্যতে যাতে এনেকুৱা নহয়, মানে দুৰ্ভাগ্য, এতিয়া বানপানী বুলি আজিলৈকে আমাৰ ক্লাছ কৰিব পৰা নাই, প্ৰতিখন বিদ্যালয়তে ক্লাছ হৈ আছে, বিশেষকৈ আমাৰ মাইকলঙত আমি আজিলৈকে স্কুল বহুৱাব পৰা নাই। তেনেকুৱা কিছুমান সমস্যাই আমাক দেখা দিয়ে, আৰু যিখিনি সময় পোৱা যায় আমাৰ টিচাৰসকলেও বা তেনেকুৱা অৱহেলা কৰা নাই, যিখিনি শিক্ষাদান একে শিক্ষকেইটো শিক্ষাদান নকৰে, কোনোবা বছৰ ভাল হয় কোনোবা বছৰ বেয়া হয়। এইবছৰ কিয় ইমান বেয়া হ'ল? পৰীক্ষা চেণ্টাৰটো ক'ত আছিলে? আমাৰ কচুৱা চেণ্টাৰ, চাৰিশ 462টা ষ্টুডেণ্টে নিছে, কিন্তু 162 নে 164, কিন্তু 162টাই পাছ কৰিছে। একেবাৰে বেয়া, খুবেই দুখিত, মানে যোৱা ৰাতি মোৰ টোপনি অহা নাই, কি কাৰণত কি হ'ল, কাৰ দুখ হ'ল, আমি কিবা শিক্ষাদানত হেৰি কৰিলোঁ নেকি, কাৰণ একেখিনি শিক্ষককেইটো পঢ়ায় বোলে হয় আমাৰ টিচাৰে ফোন ফোন কৰিছে, কেতিয়াওতো তেনেকৈ কৰা নাই। ছেকেণ্ড ডিভিজনত 3জন, থাৰ্ড ডিভিজনত 5 নম্বৰ কাৰণে এটাই হেৰি কৰা নাই, ফাৰ্ষ্ট ডিভিজন কাৰণে। যথেষ্ট বেয়া ফল এটা আহিছে, তো শিক্ষাৰ কাৰণে সঁচাকৈ এটা দুৰ্ভাগ্যজনক কথা। কি হৈছে, কি মানে কি কি বুলি আপুনি ভাবে গোটেই কথাখিনি? সেই উপলক্ষে আমি যোৱাকালিও বহিলোঁ ৰিজাল্ট দিয়াৰ পিছতে, আৰু আজিও এটা ষ্টাফক লৈ সমালোচনামূলকভাৱে আমি বিষয়বস্তুটো গোটেইখিনি অনুধাৱন কৰিছোঁ। ইয়াতে কিছুমান কণ্ডিশ্যন আছে,
এই কণ্ডিশ্যনবিলাক অৱশ্যে আগতেও আছিল তথাপিতো ৰিজাল্ট ভাল হৈছিল কিন্তু এই বছৰ একেবাৰে হতাশজনক এটা হেৰি হৈছে ইয়াৰ মূলত বৰ্তমান আমি পোনপটীয়াকৈ কাকো দোষাৰোপ কৰিব নোৱাৰোঁ তথাপিতো এটা মানে পৰ্যালোচনা কৰিছোঁ আৰু এইটো মানে এটা গৃহ মানে ছাত্ৰ ছাত্ৰী তথা অভিভাৱক শিক্ষক এইসকলৰ মাজত যিটো এটা আণ্ডাৰষ্টেণ্ডিং বা সম্পৰ্ক থাকিব লাগে সাধাৰণতে এখন স্কুলৰ আমি কমিউনিকেশ্যন গেপ হোৱা নিচিনা অনুভৱ মোৰ হৈছে আৰু সেই সম্পৰ্কেও গাৰ্জেন বহুতে কয় আৰু সেই বিষয়লৈ আমি আজি আলোচনা কৰিলোঁ সেইটো এটা মোৰ চকুত ধৰা পৰিছে দ্বিতীয় কথা হৈছে কি আমাৰ বিশেষকৈ বিদ্যালয়খনত এল ডি পোষ্টটো নথকা মানে ব্যক্তিজন নথকাৰ কাৰণে আমাৰ হেডমিষ্ট্ৰেছগৰাকীয়ে এই বিষয়বস্তুটো স্কুলৰ যাৱতীয় কাম কাজত অফিচিয়েলি আজিকালি বহু ধৰণৰ কাম কাজৰ কৰিব লগা হয় এইবোৰৰ কাৰণে তেওঁ প্ৰায়ে অফিচিয়েলৈ যাব লগা হয় আৰু যাৰ কাৰণে কিছু এডমিনিষ্ট্ৰেশ্যন ক্ষেত্ৰটোত অলপ কিবা ফল যেন অনুভৱ হৈছে মোৰ নতুবা নহ'লেনো বা এই এনেকুৱা এটা পৰিস্থিতি কিয় হ'ব 49ৰ ভিতৰত পাঁচজন এইলৈ আমি নহ'ল 10% কিমান জাষ্ট গতিকে এইটো এটা দুৰ্ভাগ্যজনক তাকে আমি আত্মসমালোচনা কৰিছোঁ আৰু এইটো যাতে ভৱিষ্যতে হ'ব নালাগে বা নহওক তাকে আমি আলোচনা কৰি এটা সিদ্ধান্তত উপনীত হৈছোঁ।